কামৰূপ জিলাৰ বংশৰ কুলাহাটীত পথৰ দুৰৱস্থা। গড়কাপ্তানি পথৰ দুৰৱস্থাই জীয়াতো ভুগাইছে বৃহত্তৰ ৰাইজক। পথটোৰ বাবে জমৰ যতনা ভুগিছে এতিয়া সাধাৰণ ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰী। আমি সেই দৃশ্যাংশ দেখুৱাইছো, এটা বিধ্বস্ত পথ যিটো পথে এতিয়া জলকলক পাইছে সাধাৰণ ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীসকলক। আৰু এই দৃশ্য হৈছে কামৰূপ জিলাৰ বংশৰ কুলাহাটীৰ। আৰু এই পথটোৰ দুৰৱস্থাই এতিয়া জলকলক পাইছে সাধাৰণ ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীসকলক। গড়কাপ্তানি পথৰ দুৰৱস্থাই জীয়াতো ভোগাইছে এতিয়া বৃহত্তৰ অঞ্চলৰ ৰাইজক। আমি সেই দৃশ্যাংশসমূহ দেখুৱাইছো, এনেদৰে এতিয়া এই পথটোৰ বাবে জমৰ যতনা ভুগিব লগা হৈছে ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ জনতাই। দুৰৱস্থা আৰু গড়কাপ্তানি পথৰ দুৰৱস্থাই জীয়াতো ভোগাইছে বৃহত্তৰ ৰাইজক। পথটোৰ বাবে জমৰ যতনা ভুগিছে এতিয়া সাধাৰণ ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীও। আৰু আমি চলা মিলাৰ কাৰণে আৰু সুবিধা হৈছে, আৰু পানী অলপ আহিলেকে ৰাস্তাটোত পানী উঠে, সেইকাৰণে আৰু আমাৰ আৰু অসুবিধা, মানে সেইটোৱে অসুবিধা। জালুকবাৰী সমষ্টি আৰু হাজো সংযোগী এই পথটিৰে বহু সংখ্যক ছাত্ৰ ছাত্ৰীৰ লগতে বহু যাত্ৰীয়ে ইয়াৰ এই পথটিৰে অহা যোৱা কৰে। এই পথটি প্ৰায় ছৰ পৰা সাত বছৰে যি কলাজল নদীৰ গৰাখহনীয়া, এই গৰাখহনীয়াত বহুবাৰ বিচ্ছিন্ন হোৱা দেখা পাইছোঁ। পথটোৰ দুৰৱস্থা বহুত বেয়া। আজি তিনি বছৰমান বানপানীত এইখিনিতো মানুহ পাৰ হ'বই নোৱাৰি, মানে সাত আঠ দিন গ'লে মানুহৰ যাতায়াতো বন্ধ হৈ থাকে, মানুহ খোজকাঢ়িব নোৱাৰে বা পাৰ হোৱাটো ল'ৰা ছোৱালী, স্কুলৰ ল'ৰা ছোৱালীৰ কাৰণেও বহুত বিপদজনক হৈ আছে। ইয়াৰ উপৰিও ইয়াৰ আগত আৰু আছে ঠাই, প্ৰায় ঠায়ে ঠায়ে এনেকুৱাকৈ পানী বাগৰি বাগৰি তাৰমানে এনেকুৱাকৈ যাতায়াতৰ ব্যৱস্থাটো মানে বাঢ়নি পানী বুঢ়ে পেলাই, মানে হঠাৎ পানী হেৰি হৈ যায়। আৰু মোটামুটি ছয় বছৰ সাত বছৰমানৰ ধৰি এনেকৈ আবদন কৰি আছোঁ যে বাৰিষা আহে নহয়, বাৰিষাৰ সময়ত তাৰমানে মানুহখিনি এনে দুৰ্যোগ ভুগি থকা হয়, আৰু মানে বস্তুটো কোনো এটা চৰকাৰে গুৰুত্ব নিদিয়ে। এতিয়া এই মানে কুলহেটীৰ ৰাইজখনৰ মানুহে যোৱা বছৰ এই বাঁহখিনি কাটি পকেটৰ পইচা লগ লগাই বাঁহ চাহ কাটি গোটেই